নমস্কাৰ শ্ৰাবিদসকল, এয়া চাওক এক শেহতীয়া জাননী যিটো আপোনাৰ সকলো ছ'চিয়েল মিডিয়াৰ লগতে হোৱাটছআপ গ্ৰুপত আপোনাৰ ভাইৰেল হৈ আছে আৰু যিটো লিখা আছে এয়া 2024 জেনেৰেল ইলেকশ্যন ডিটেইলছ। তাৰ মানে 2024 চনৰ যি লোকসভা নিৰ্বাচন আছে তাৰ তাৰিখ আপোনাৰ প্ৰকাশ পালে নেকি? ইয়াকে লৈ এই আপোনাৰ নটিচখন ভাইৰেল হৈ আছে আৰু য'ত দিয়া আছে আপোনাৰ 12 তাৰিখে আপোনাৰ কোড অফ কণ্ডাক্ট লাগু হ'ব, তাৰপিছত চৰকাৰে আৰু উন্নয়নমূলক আঁচনিসমূহ আপোনাৰ ঘোষণা কৰিব নোৱাৰিব। আনহাতে 28 তাৰিখে হ'ব নমিনেশ্যন, আনহাতে 19 তাৰিখ 4 মাহ সেইদিন হ'ব আপোনাৰ পলিং ডে, আনহাতে 22 তাৰিখ 5 মাহ সেইদিন লিখা আছে কাউণ্টিং এণ্ড ৰিজাল্ট, আনহাতে 30/5 লিখা আছে যে নতুন চৰকাৰ গঠন। কিন্তু আমি ক'বলৈ ওলাইছোঁ যে এয়া সম্পূৰ্ণ ভুৱা, আপোনালোকে ভুৱা বাতৰিৰ প্ৰতি কেতিয়াও গুৰুত্ব নিদিব আৰু আমাৰ চেনেলে সদায় আমাৰ ভিউৱাৰ্ছসকলৰ কাৰণে আমি সদায় সত্য আৰু তথ্যভিত্তিক বাতৰি লৈ আহোঁ আৰু এই নিৰ্বাচন সম্বন্ধীয় এইখন আপোনাৰ একেবাৰে ভুৱা, আপোনালোকে বিশ্বাস নকৰিব আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব। আনহাতে কৰ্মচাৰী আৰু পেঞ্চনসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।